অপশন ট্ৰেড কৰোতে ষ্টপ লছ আপোনালোকে কেনেকে লগায় আই এম শিওৰ আপোনালোকৰ ভিতৰত বহুতে ভগৱানৰ ভৰসাত এৰি দিয়ে ট্ৰেডটো লৈ পেলাই ভগৱানক প্ৰাৰ্থনা কৰে হে প্ৰভু আপোনাৰ ওপৰতে আৰু সব প্ৰফিট দিলে মোৰ আগৰ লছখিনি ৰিকভাৰ হ'ব যদি আপুনি তেনেকুৱা কৰিছে তাৰমানে আপুনি ট্ৰেড কৰা নাই আপুনি লটাৰী টিকেট কিনিছে নহয়নে লটাৰী টিকেট কিনি পেলাই আমি কি খালি প্ৰাৰ্থনাহে কৰিব পাৰো আমাৰ হাতত একো নাথাকে কিন্তু ট্ৰেডিংটো তেনেকুৱা নহয় ট্ৰেডিংত পুৰা লজিক থাকিব আপুনি যদি কিবা এটা ষ্টক কিনিছে কিবা এটা অপচন কিনিছে কিহৰ কাৰণে কিনিছে কোড ষ্টপ লছ লগাব টাৰ্গেট কোড সেট কৰিব লাগিব এভৰিথিং শুড বি প্ৰি ডিফাইন্ড আপুনি আগতীয়াকে সব বস্তু থিৰাং কৰিব লাগিব ঠিক আছে যদি তেনেকুৱা কৰিছে তেতিয়া হলে আপুনি ট্ৰেডিংত সাকসেসফুল হ'ব আদাৰৱাইজ ভগৱানৰ ভৰসাত এৰি দিয়াতকে আপুনি লটাৰী টিকেট কিনাই ভাল ঠিক আছে আৰু কিছুমানে কি কৰে অপচন এটা কিনিলে কিনি পেলাই মই ইয়াতে আপোনাক দেখাই আছো কি কৰে ধৰি লওক এতিয়া নিফটি স্পট চলি আছে 19000 প্ৰায় 700 ঠিক আছে সো ওটিএম অপচন এটা কিনিব 19800 ওটিএম অপচন ইয়াৰ প্ৰাইস চলি আছে এতিয়া 51 rupees সো ইহতে সিম্পলি কি কৰিব যদি মোৰ প্ৰিমিয়ামটো আধা হৈ যায় মানে 50% ডাউন হৈ যায় মই তেতিয়া হলে ওলাই আহিম বা কিছুমানে এইটোও কৰে যে 30% যদি ডাউন হৈ যায় মোৰ প্ৰিমিয়ামটো তেতিয়া হলে মই ওলাই আহিম সো সেইটোৱে মোৰ ষ্টপ লছ আৰু টাৰ্গেটটো তেনেকে সেট কৰে কিন্তু আপনি যে ইয়াতে 50% বা 30% ৰ ষ্টপ লছ লগাইছে তাত কিবা লজিক আছে নি একোটো লজিক নাই কিন্তু ট্ৰেডিংত লজিক থাকিবই লাগিব লজিক নোহোৱাকে কেতিয়াও ট্ৰেডিং হ'ব নোৱাৰে আপনি যদি ষ্টপ লছ লগাইছে তাৰ মানে তাত কিহৰ কাৰণে ষ্টপ লছ লগাইছে সেই বস্তুটো আপনি জানিব লাগিব ঠিক আছে সো আজি মই দেখাম ষ্টপ লছ কেনেকে লগাব লাগে অপচন ট্ৰেডিংত আৰু টাৰ্গেটটো কেনেকে সেট কৰিব লাগে সেইটো মই দেখাম উইথ লজিক ঠিক আছে এনে আন্দাজত 30% 50% হেবিলাক মই নেদেখাও আপনি পুৰা লজিক্যালি কথাবিলাক ভাবিব লাগিব ঠিক আছে চাও আপনি যেতিয়া অপচন ট্ৰেড কৰিব না তেতিয়া এন্ট্ৰি পইণ্টটো আগেতো আপনি ডিসাইড কৰিবই লাগিব কোনখিনি পইণ্টত আপনি এন্টাৰ কৰিব তাৰ পিছত ষ্টপ লছ কোড লগাব লাগিব সেইটো আপনি আগতীয়াকে থিৰাং কৰিব লাগিব আৰু এক্সিট আপনি কোড কৰিব সেইটোও প্ৰি ডিফাইন্ড হ'ব লাগিব যদি এইবিলাক কৰিব পাৰিছে তেতিয়াহে আপনি এজন মেচিউৰড অপচন ট্ৰেডাৰ আদাৰৱাইজ আপনি তো টাইম পাস কৰি আছে নহয়নে মই ইয়াতে দেখাই দিছো মই নিফটি চাৰ্ট দেখাই আছো এটো 15 মিনিটৰ চাৰ্ট মই এটা এক্সাম্পল লওঁ ধৰি লওক আপনি এই দিনা ট্ৰেড কৰি আছে সো ৰাতিপুৱা ভাগত মাৰ্কেটটো অলপমান গ্যাপ আপ ওপেন হৈছে মই ইয়াতে দেখাই দিও সো গ্যাপ আপ ওপেন হৈছে গ্যাপ আপ ওপেন হোৱাৰ পিছত আৰু অলপমান ওপৰলে গল গৈ পেলাই এইখিনি জায়গাত এতিয়া কনসলিডেট কৰি আছে সো আপনি এন্ট্ৰি কেতিয়া কৰিব যেতিয়া কনসলিডেশনটো ব্ৰেক কৰিব নহয়নে যদি আপসাইডত ব্ৰেক কৰে তেতিয়া হলে আপনি কল অপশন বাই কৰিব আৰু যদি ডাউনসাইড টু ব্ৰেক কৰে তেতিয়া হলে পুট অপশন বাই কৰিব পাৰে হাউএভাৰ আপনি কল অপশন টু বাই কৰাই প্ৰিফাৰ কৰিব লাগিব কাৰণ হিডনা মাৰ্কেটৰ ট্ৰেন্ডটো পজিটিভ ঠিক আছে সো ইয়াতে চাওক ব্ৰেকআউট কেতিয়া দিছিলে ব্ৰেকআউট দিছে প্ৰায় আপোনাৰ 11:30 মান বজাত ঠিক আছে 11:30 12টা মান বজাত মানে এইটো ক্যান্ডেলত সো প্ৰাইস এতিয়া কিমান চলি আছে নিফটিৰ 19630 তাৰমানে 19630 ৰ ওপৰত আপনি এটা কল অপশন বাই কৰিব ঠিক আছে মই ইয়াতে এন্ট্ৰি প্ৰাইসটো দি দিও 19630 মই ইয়াতে স্পট প্ৰাইস দেখাই আছো ঠিক আছে এতিয়া আপনি কোনটো স্ট্ৰাইক বাই কৰিব হেতু পিছৰ কথা আগে মই এন্ট্ৰি পইণ্টটো দেখাই আছো বেসড অন দা স্পট প্ৰাইস সো 19630 যেতিয়া নিফটি ব্ৰেক কৰিব তেতিয়া আপনি এন্ট্ৰি কৰিব ঠিক আছে এতিয়া ষ্টপ লছ কোড লগাব লাগিব ষ্টপ লছ চাওক ডে লোত ষ্টপ লছ লগাব লাগিব মই ইন্টাৰডে ট্ৰেডিংৰ কথা কৈ আছো সো ডে লো মানে এইখিনি জায়গাত নহয়নে সো এইখিনি জায়গা মানে 19560 সো আপোনাৰ ষ্টপ লছ হ'ব ইয়াতে ঠিক আছে সো এজ পার স্পট আপোনাৰ এন্ট্ৰি হ'ব 19630 আৰু ষ্টপ লছ হ'ব 19560 ঠিক আছে সো স্পট হিচাপে এতিয়া কিমান পয়েন্টস তলত আপনি ষ্টপ লছ লগাইছে সো ইবনে 40 আৰু 30 70 পয়েন্টস তলত আপনি ষ্টপ লছ লগাইছে বুজি পাইছে সো 70 পয়েন্টস তলত যদি আপনি ষ্টপ লছ লগাইছে কিন্তু যেতিয়া আপনি অপশন এটা কিনিব
তেতিয়া কিন্তু আপুনি 70 পইণ্টছ তলত ষ্টপ লছ লগাব নোৱাৰে কাৰণ কি অপশন প্ৰাইসটো কেতিয়াও স্পট প্ৰাইজৰ নিচিনাকে মুভ নকৰে 70 পইণ্টছ তলত মানে কি যদি আপুনি এতিয়া ধৰি লওক মই এক্সাম্পলটো যে দেখালো 19800 এই অপশনটো যদি কিনে ইয়াৰ প্ৰিমিয়াম চলি আছে এতিয়া কিমান 53 रुपीस সো 70 পইণ্টছ তলত মানে কিমান হ'ব মানে জিৰো হ'বই লাগিব নহয় নে সো মানে নেগেটিভ হ'ব ষ্টপ লছ সো এনেকুৱা কেতিয়াও নহয় ইয়াতে আপুনি কি চাব লাগিব ইয়াতে আপুনি চাব লাগিব অপশন গ্ৰীক আৰু অপশন গ্ৰীকৰ ভিতৰত আপুনি ডেল্টাটো চাব লাগিব কাৰণ যেনেকে মই কলো 70 পইণ্টছ নিফটি যদি তলত আহে তাৰমানে আপোনাৰ ষ্টপ লছটো হিট হ'ব কিন্তু ইয়াত প্ৰিমিয়াম যে 53 रुपीस হৈ আছে এইটো কিমান তলত গলে 70 পইণ্টছৰ ইকুইভ্যালেন্ট হ'ব বুজি পাইছে না কথাটো যেহেতু স্পট আৰু প্ৰিমিয়াম একদম একেলগে মুভ নকৰে গতিকে আপনি সেই কাৰণে অপশন গ্ৰীক চাব লাগিব বুজি পাইছে আৰু অপশন গ্ৰীকৰ ভিতৰত ডেল্টাটো চাব লাগিব এতিয়া ডেল্টা চাই পেলাই কেনেকৈ ষ্টপ লছ লগাব হেতু মই কৈ আছো চাওক মই ইয়াতে আপোনাক টাৰ্গেটটো কেনেকৈ সেট কৰিব লাগে হেতু কম আগে ষ্টপ লছৰ কথাটো কৈ দিম সো অপশন গ্ৰীক আপনি ইয়াতে পাই যাব চাওক তলত গ্ৰীক ভিউ বুলি আহিছে মই ইয়াতে সেন্সিবলৰ প্ল্যাটফৰ্ম দেখাই আছো আৰু বাই চান্স যদি আপোনাৰ সেন্সিবলৰ সাবস্ক্ৰিপশন নাই তেতিয়া হলে আপনি এঞ্জেল ব্ৰোকিংৰ একাউন্ট খুলিব পাৰে এঞ্জেল ব্ৰোকিংৰ একাউন্ট খুলিলে সেন্সিবলৰ ফিচাৰ্স বিলাক ফ্ৰীতে ইউজ কৰিব পাৰিব তেতিয়া আৰু আপনি সাবস্ক্ৰিপশন লব নালাগে আৰু এঞ্জেল ওৱানৰ আপনি ডিমেট একাউন্ট ফ্ৰীতে খুলিব পাৰিব লিংকটো মই তলত দি দিম সো জিয়ে নহক ইয়াতে এতিয়া আপনি ডেল্টা ভ্যালু চাওক এইটো দেখিছে না এইটো কলম হল ডেল্টা সো আপনি যদি 19800 ৰ কল অপশন লয় প্ৰিমিয়াম হৈ আছে 53 रुपीस আৰু ইয়াৰ ডেল্টা ভ্যালু কিমান ডেল্টা ভ্যালু ইজ 0.35 তাৰমানে আপনি ষ্টপ লছ কোড লগাব লাগিব মই ক্যালকুলেট কৰি পেলাই দেখাই আছো ওকে আপনি সিম্পলি কি কৰিব 70 পইণ্টছ তলত আপনি ষ্টপ লছ লগাব এজ পার স্পট প্ৰাইস ঠিক আছে ইয়াক আপনি মাল্টিপ্লাই কৰিব এইটো স্ট্ৰাইক প্ৰাইজৰ ডেল্টাই দি ডেল্টা ইয়াৰ কিমান 0.35 সো 0.35 দি এপ্লাই আপনি মাল্টিপ্লাই কৰি দিব তাৰনে 24.5 रुपीस সো এতিয়া প্ৰাইস কিমান চলি আছে এইটো স্ট্ৰাইকৰ এতিয়া প্ৰাইস চলি আছে 53 সো 53 minus 24.5 24 এ ধৰি লওক সো 53 minus 24 তাৰনে এজ পার প্ৰিমিয়াম আপোনাৰ ষ্টপ লছ হ'ব লাগে 29 रुपीस বুজি পাইছে এইটো যদি বুজি নাই পোৱা তেতিয়া হলে আপনি অপশন গ্ৰীকটো আগে জানিব লাগিব ডেল্টাই কি বুজায় ঠিক আছে সো ডেল্টা যদি আপনি ভালকে জানে তেতিয়াহে আপনি এই লজিকটো বুজি পাব সো জিয়ে নহক আপনি যদি সিম্পলি মেকানিক্যালি মনত ৰাখিব বিচাৰে তেতিয়া হলে সিম্পলি যোনটো স্ট্ৰাইক আপনি বাই কৰিছে হেতু স্ট্ৰাইকৰ ডেল্টা ভ্যালুৱে দি স্পট প্ৰাইজৰ যোনটো ডিফাৰেন্স আছে হেতু মাল্টিপ্লাই কৰিব আৰু যোনটো ভ্যালু পাব ইমান তলত আপনি ষ্টপ লছটো লগাব লাগিব বুজি পাইছে ষ্টপ লছ এনেকে লগালে এতিয়া টাৰ্গেটটো কেনেকে সেট কৰিব লাগিব হেতুও মই কৈ আছো কিন্তু তাৰ আগে মই এটা ইনফৰমেশন আপোনাৰ লগত শেয়াৰ কৰিব বিচাৰিছো কমপ্লিট অপশন ট্ৰেডিং কোৰ্স ইন এছএমএছ নবীন সকলৰ বাবে অপশন ট্ৰেডিং এইটো এটা কোৰ্স মই লঞ্চ কৰিবলৈ গৈ আছো এইটো সেলফ পেস্ড কোৰ্স হয় মানে আপনি যেতিয়া মন যায় তেতিয়া এটেন্ড কৰিব পাৰিব ভিডিও লেকচাৰ বিলাক ৰেকৰ্ডেড হয় ঠিক আছে এই কোৰ্সটো হয়তো অহা দুদিনৰ ভিতৰত পাবলিশ হৈ যাব ইয়াতে আপনি কি কি শিকিব একদম বেসিকৰ পৰা আছে অপশন কি হয় ডেৰিভেটিভ কি হয় কল অপশন পুট অপশন অপশন চেইন এইবিলাক তো আছে তাৰ পিছত মেইনলি মোস্ট ইম্পৰ্টেন্ট অপশন ট্ৰেডিংত গ্ৰীকটো বহুত ইম্পৰ্টেন্ট সো অপশন গ্ৰীক পাঁচটা আছে গোটেই পাঁচটা গ্ৰীক ইয়াত ব্যাখ্যা কৰা গৈছে আৰু প্ৰত্যেকটো গ্ৰীকে কি কাম কৰে পুৰা এক্সপ্লেইন কৰা আছে সো এইবিলাকো পাব এন্ড অপশন চেইন এনালাইসিস সো আপনি যদি ইন্টাৰডে ট্ৰেন্ড বা এদিন দুদিনৰ ট্ৰেন্ড আইডেন্টিফাই কৰিবলৈ যায় তেতিয়া হলে আপনি অপশন চেইন এনালাইসিস কৰিব লাগিব হেতু ইয়াত ধুনিয়াকে এক্সপ্লেইন কৰা গৈছে তাৰোপৰি আপনি যদি এক সপ্তাহ 10 দিন 15 দিনৰ ট্ৰেন্ড আইডেন্টিফাই কৰিবলৈ যায় তেতিয়া হলে কিন্তু আপনি বিগ প্লেয়াৰ্সৰ ডাটা যেনেকৈ এফআইআই ডিআইআই মাৰ্কেটত কি কৰি আছে হেতু চাই আপনি মাৰ্কেট ট্ৰেন্ড আইডেন্টিফাই কৰিব পাৰে সো হেতু কেনেকৈ কৰিব লাগিব হেতু ইয়াত এক্সপ্লেইন কৰা গৈছে আৰু কোনটো মাৰ্কেট সিনাৰিয়ত মাৰ্কেট যদি বুলিশ হয় বেয়াৰিশ হয় সাইডৱেজ হয় কোনটো মাৰ্কেটত কেনেকৈ আপনি স্ট্ৰেটেজি বনাব হেখিনিও ইয়াত এক্সপ্লেইন কৰা গৈছে সো কোৰ্সটো অলমোস্ট শেষে হৈছে
জাস্ট ইনিশিয়াল লেকচাৰ দুটামান এড কৰিব আছে সো এইটো অহা এদিন দুদিনৰ ভিতৰত কমপ্লিট হৈ যাব আৰু পাবলিশ হৈ যাব যদি আপোনালোক ইন্টাৰেস্টেড তেতিয়া হলে ইয়াৰ লিংকটো মই ভিডিওৰ তলত দি দিম আপোনালোকে পাই যাব সো যিয়ে নহক এতিয়ালৈকে আমি স্টপ লস লগোৱাটো শিকিলো স্টপ লসটো আপুনি স্পট চাই পেলাই ডেল্টাৰে মাল্টিপ্লাই কৰিব লাগিব এতিয়া চাওক টাৰ্গেট আপুনি কেনেকৈ সেট কৰিব লাগিব টাৰ্গেট সেট কৰিবলৈ হলে আপুনি আগে জানিব লাগিব যে কোত ৰেজিস্ট্যান্স আছে ঠিক আছে যেনেকৈ আমি স্টপ লস লগাওতে কি সাপোর্ট চাইছিলো নহয়নে এইটো জায়গাত সাপোর্ট আছে সেই কাৰণে ইয়াতে আমি স্টপ লস এটা লগাই দিছো এতিয়া যেতিয়া আপুনি টাৰ্গেট সেট কৰিব লাগিব তেতিয়া কিন্তু আপুনি এটা ৰেজিস্ট্যান্স চাব লাগিব সো আপুনি যদি ইয়াতে বাই কৰে ইমিডিয়েট ৰেজিস্ট্যান্স কোত ইমিডিয়েট ৰেজিস্ট্যান্স চাও এইখিনি জায়গাত এটা ৰেজিস্ট্যান্স আছে নহয়নে সো 19715 সো আপুনি 19700 বুলিয়ে ধৰি লওক ৰাউন্ড ফিগাৰ কৰি দিয়ক সো এইখিনি মানত এটা ৰেজিস্ট্যান্স আছে দেখিছেনে বহুত বাৰ আহি মাৰ্কেটটো ইয়াতে ৰখি গৈছে গতিকে এইটো এটা ষ্ট্ৰং ৰেজিস্ট্যান্স সো ইয়াতে আপুনি এন্ট্ৰি কৰিলে স্টপ লস ইয়াত টাৰ্গেটটো ইয়াত এতিয়া আপুনি স্পট হিচাপে ইয়াৰ ডিসটেন্সটো কিমান হেতু মেজাৰ কৰক সো 630 আৰু ওপৰত হল 710 ঠিক আছে তাৰ মানে ইয়াৰ পৰা প্ৰায় 80 পইণ্টছ ওপৰত নহয়নে তাৰমানে আপুনি টাৰ্গেটটো 80 পইণ্টছ ওপৰত সেট কৰিব লাগিব সো কিন্তু প্ৰিমিয়াম হিচাপে আপুনি কেনেকৈ ওলাব কাৰণ আপুনি যেহেতু ইন্টাৰডে ট্ৰেড কৰি আছে টাৰ্গেটটো আপুনি আগতীয়াকৈ সেট কৰিব লাগিব হেতুৰ কাৰণে একে ফান্ডা হ'ব যদি আপুনি এইটো ষ্ট্ৰাইক কিনে 19800 তেতিয়া হলে আমি কিমান পইণ্টছ পাইছিলো তাত as per spot 80 points so আপনি 80 multiplied by 0.35 to whole delta ঠিক আছে কিমান আহিলে 28 points বা 28 rupees so আপনি কিমানত কিনিছে 53 rupees so plus 53 rupees মানে প্রিমিয়াম so তেতিয়া হলে আপনার টার্গেট টু কোড হ'ব 81 rupees so আপনি আগতীয়াকে টার্গেট ইয়াতে সেট কৰি দিব বুজি পাইছে সো আপনি যদি এইটো স্ট্রাইক কিনিছে 19800 কিমানত কিনিব লাগিব 53 রুপিজত স্টপ লস হ'ব কিমান স্টপ লস হ'ব 29 রুপিস ঠিক আছে টার্গেটটো কিমানত হ'ব টার্গেটটো হ'ব 81 রুপিজত বুজি পাইছে সো এইখিনি আপনি আগতীয়াকে সেট কৰি পেলাই বহি যাব পাৰে সো এন্ট্ৰি কৰি দিলে লগালগ আপনি স্টপ লসও লগাই দিয়ক আৰু টার্গেটটোও সেট কৰি দিয়ক তাৰ পিছত আপনি নিজৰ কাম কৰি থাকক সো হয় আপোনাৰ টাৰ্গেটটো এচিভ হ'ব নহলে স্টপ লসটো হিট হ'ব ঠিক আছে দুটাৰ এটা হ'ব সো এইটো ষ্ট্ৰাইক কিনিলে তেনেকৈ কৰিব লাগিব আৰু যদি আপুনি বেলেগ ষ্ট্ৰাইক কিনিবলৈ যায় ধৰি লওক এটিএম অপচনটো কিনিছে 19700 সো ইয়াৰ ডেল্টা ভ্যালু কিমান 0.52 এটিএম অপচনছৰ ডেল্টা ভ্যালু প্ৰায় 0.5 ৰ ওচৰে পাজৰে থাকে সো তেতিয়া আপুনি তেনেকুৱাই কৰিব লাগিব যদি 70 পয়েন্টস দূৰত আপনি স্টপ লস লগাইছে ইয়াক মাল্টিপ্লাই কৰিব 0.5 দি মানে 35 রুপিসত তাৰ মানে কিমান হ'ব 96 minus 35 সো যিমান ভ্যালু আহিব হেতু হ'ব আপোনাৰ স্টপ লস টার্গেটটো একে হ'ব যদি 80 পয়েন্টস ওপৰত আপনি টার্গেট সেট কৰে মাল্টিপ্লাইড বাই 0.5 সো এটো 40 রুপিস হ'ব সো 96 plus 40 কৰি দিব যোনটো ভ্যালু আহিব হেতু হ'ব আপোনাৰ টার্গেট বুজি পাইছে সো অপশন ট্রেডিং টু কেতিয়াও লটাৰী নহয় আপনি জি স্টেপ লব হেবিলাক সব লজিক্যাল হ'ব লাগিব বুজি পাইছে নে এনে যদি ট্রেড কৰি যায় তেতিয়া হলে আপনি কেতিয়াও কিন্তু প্ৰফিটৰ মুখ দেখা নাপায় গতিকে লজিক্যালি ট্রেড কৰক আপোনাৰ কেতিয়াবা লস হ'ব পাৰে কিন্তু হেতুও লজিক্যাল হ'ব ঠিক আছে মাৰ্কেটতটো সদায় আপনি প্ৰফিট পাব হেতুটো গ্যাৰান্টিড নহয় কেতিয়াবা লসও হ'ব কিন্তু যদি লসটো আপনি বেয়াৰ কৰি আছে আপনি জানিব লাগিব কিহৰ কাৰণে মোৰ লস হৈছে বুজি পাইছে সো যিয়ে নহওক এনেকৈ আপনি ট্রেড কৰি যাব আৰু শেষত মই আপোনালোকক অনুৰোধ কৰিম ভিডিওটো আপোনালোকে কেনেকুৱা পাইছে কমেন্ট কৰি পেলাই জনাব যদি ভাল পাইছে ভাল বুলি লিখিব পাৰে অসম আউটস্ট্যান্ডিং বুলি লিখিব পাৰে যদি বেয়া পাইছে ব্যাড বুলিও লিখিব পাৰে একো আপত্তি নাই বেয়া নাপাও মই কিন্তু আপোনালোকৰ কিবাটা সহাৰি লাগে আপোনালোকৰ সহাৰি পালে মোৰ বিৰাট ভাল লাগে কাৰণ ভিডিও এটা বনাওতে বহুত টাইম যায় নহয়নে সো এনিৱে ভিডিওটো শেষলৈকে চোৱাৰ বাবে বহুত বহুত ধন্যবাদ জয় আই অসম